Hello everyone, মই বিনোদ হৈকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰো আপোনালোক সকলো ভালেই আছে। তো আজি আপোনালোকক দেখাবলৈ ওলাইছো এটা আনবক্সিং ভিডিঅ' য'ত আপোনালোকে দেখিবলৈ পাব আমাৰ স্কিল ডেভেলপমেন্ট ইনষ্টিটিউট গুৱাহাটীত অতি শীঘ্ৰে এটা নতুন কোৰ্স ইন্ট্ৰোডিউস কৰা হ'ব। তাৰ বাবে আমাৰ কিছু ভ্যাৰাইটিজ মেচিন আমাৰ ইয়াত আহি পাইছেহি। তো হেইহে আপোনালোকক আজি এটা মেচিন দেখাবলৈ ওলাইছো। তো মেচিনটোৰ বিষয়ে আপোনালোকক কম, তাৰ আনবক্সিং দেখুৱাম, ফিটিং দেখুৱাম আৰু তাৰ কাম কি এই সম্পূৰ্ণ ভিডিঅ'টোত আপোনালোকে আজি দেখিবলৈ পাব। আৰু মোৰ ভিডিঅ'বোৰ যদি চাই ভাল লাগে চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰি দিব আৰু ভাল লাগিলে লাইক কৰি দিব, তেতিয়া হলে আগলৈ আৰু এনেদৰে ভিডিঅ' বনাই যাবলৈ কিছু প্ৰেৰণা পোৱা যায়। তো তেতিয়া হলে আমি আনবক্সিং আৰম্ভ কৰো, ভিডিঅ'টো ভালদৰে চাই থাকিব। Why you hanging on the roof all by yourself? I have an open invitation, but you're telling me go get lost. I don't wanna see your face. Yeah, what the hell? So why don't we stay out to the morning light? 'Cause two words can make a right. We're just doing what we feeling right now. So Chardonnay, we camp in the parking lot. Traces of plastic cups. We're just doing what we feeling right now. So what the hell? Why you hanging on the roof all by yourself? Always waiting for the one, but I got news for you. I'm the best that you can get. So what the hell? ইয়াৰ পিছতে So what the hell? কৈ আছো আনবক্সিংটো হৈ গ'ল, এতিয়া ফিটিংটো কৰি আছো। So what the hell? You're pretending that you like somebody. ফিটিংটো কমপ্লিট হোৱাৰ পিছত আপোনালোকক জনাম মেচিনটোৰ বিষয়ে, কি মেচিন আৰু কি কামত ব্যৱহাৰ কৰা হয়। With you spend the night alone. Let's be alone. So why don't we stay out to the morning light? 'Cause two wrongs can make a right. We're just doing what we feeling right now. So what the hell? Why you hanging on the roof all by yourself? Always waiting for the one, but I got news for you. I'm the best that you can get. So what the hell? What the hell? Are you ready? So what the hell? So what the hell? মেচিনৰ আনবক্সিঙৰ লগতে আপোনালোকক ফিটিংটো দেখুৱালোঁ যে কেনেদৰে ফিটিং কৰা হয়। এতিয়া আহোঁ মেইন কথালৈ, এই মেচিনটো কি হয়। মেচিনটো যিহেতু আপোনালোকে দেখি আছে, এইটো এটা লাইভ মুভমেণ্ট কোম্পানীৰ এটা ফিউম এক্সট্ৰেক্টৰ হয়, কিন্তু মোবাইল ৱেল্ডিং ফিউম এক্সট্ৰেক্টৰ উইথ ফ্লেক্সিবল আৰ্ম। যিহেতু এইডাল হৈছে ফ্লেক্সিবল আৰ্ম বুলি কোৱা হয়। ফিউম এক্সট্ৰেক্টৰৰ কাম হৈছে ৱেল্ডিং কৰি থকাৰ সময়ত যেতিয়া ৱেল্ডিঙৰ পৰা বেয়া গেছ বা ধোঁৱা ওলায়, সেই বেয়া গেছ ধোঁৱাটোৱে আমাৰ ৱেল্ডিং কৰাজনৰ কাৰণে হানিকাৰক। তো সেয়েহে য'তে আমি ৱেল্ডিং কৰোঁ এই আৰ্মডাল আমি ফ্লেক্সিবল আৰ্মডাল তাত ব্যৱহাৰ কৰি ৱেল্ডিঙৰ পৰা ওলোৱা বেয়া ধোঁৱাটো ই চক কৰিব, টানি লৈ ভিতৰলৈ মেচিনত সোমাই পিউৰিফাই কৰি ভাল ধোঁৱাটো উলিয়াই পঠিয়াই দিব। এই মেচিনটোৰ সেইটোৱে কাম হৈছে। তো ইয়াৰ ভিতৰত যেনেকৈ আমি কিচেনত দেখোঁ কিচেন চিমনিৰ নিচিনা ইয়াৰ কাম। হাৱাটো এইফালৰ পৰা টানিব, ৱেল্ডিঙৰ বেয়া ফিউম বা হাৱাটো টানি ভিতৰলৈ লৈ পিনি ইয়াৰ ভিতৰত পিউৰিফাই কৰি পিনি উলিয়াই পঠিয়াই দিব। ইয়াত এখন ঢাকনিও থাকে, এইখন আমি লক কৰি থৈ দিব পাৰোঁ। আৰু বহুত আছে জানিবলগীয়া, আপোনালোকে দেখুৱাই থাকিম। আৰু বিভিন্ন নতুন নতুন মেচিন আহিছে আমাৰ ইয়াত। আৰু ফ্ৰী ট্ৰেইনিঙৰ ওপৰত এনেদৰে ফ্ৰীতে ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ।
Why you hanging on the rooftop by yourself? Always waiting